একতাৰ বল। কথা আসিফ ৰহমান। আবৃত্তি দিগন্ত বৰা। একতাত সাহস আছে, নোৱাৰাৰ প্ৰশ্ন নুঠে। দুৰ্দান্ত বল হয় বাহুবল। ৰাইজ হৈ নখ জোকাৰে, নদী হৈ বিয়পিব সহস্ৰ জল। একতাৰ বল নহয় দুৰ্বল, শিশু বা জ্যেষ্ঠ, দেশ বা ৰাষ্ট্ৰ আৰু দল সমদল। আগবাঢ়িলেই হ'ব উন্মাদ থলী, আৰু দূৰ হ'ব ভেদ ভাৱৰ মলি। একতাৰ বলত তই নোৱাৰিবি কি, সফল হৈ উঠ তই, মানৱতাত জীয়াই উঠ। পৰিষ্কাৰ মনেহে দিয়ে সুখ, পুণ্য মানেই মানৱতা। একতাত জীৱন পাই সুন্দৰ সুখৰ মুখ। একতাৰ বলেই সদায় জয়ী কৰে ৰণ, একতাৰ বান্ধোনে জয়ী কৰে পুণ্যতাৰ ধন। একতাৰ পৰিচয় জয়ী পথৰ চিন, সত্য একতাৰ পথত হয় দেশ স্বাধীন।